মহাৰাষ্ট্ৰৰ পাছত বিজেপিয়ে এইবাৰ পশ্চিমবংগ দখল কৰিবলৈ পৰিকল্পনা কৰিছে নেকি? দেশত পুনৰ ৰিজৰ্ট পলিটিক্স তথা ঘোঁৰা কিনাৰ ৰাজনীতি চলিব নেকি? তৃণমূল কংগ্ৰেছৰ প্ৰভাৱশালী মন্ত্ৰী পাৰ্থ চেটাৰ্জীক গ্ৰেপ্তাৰৰ পাছত ৰাজনৈতিক সংকটত সোমাই পৰিছে নেকি মমতা বেনাৰ্জী? নমস্কাৰ, মই নন্দিতা। কিছুদিন পূৰ্বে গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিল যে মহাৰাষ্ট্ৰৰ পাছত বিজেপিৰ অন্যতম লক্ষ্য হৈছে বংগ দখল, অৰ্থাৎ মহাৰাষ্ট্ৰৰ ৰাজনৈতিক সংকট সদৃশ পৰিস্থিতিৰ সূচনা কৰি বিজেপিয়ে বংগৰ পৰা মমতা বেনাৰ্জীৰ চৰকাৰ ওফৰাব। গৃহমন্ত্ৰীৰ এই বক্তব্যই ব্যাপক চৰ্চা লাভ কৰিছিল। বংগ দখল কৰিবলৈ হ'লে তৃণমূল কংগ্ৰেছৰ অজস্ৰ মন্ত্ৰী বিধায়ক বিজেপিমুখী হ'ব লাগিব। ইয়াৰ প্ৰতিক্ৰিয়াও আগবঢ়াইছে মমতা বেনাৰ্জীয়ে। সোমবাৰে মমতাই সতৰ্কবাণী প্ৰেৰণ কৰে যে যদি পশ্চিমবংগত বিজেপিয়ে মহাৰাষ্ট্ৰ সদৃশ পৰিস্থিতিৰ সূচনা কৰিবলৈ আহে তেন্তে কথা বেয়া হ'ব। স্বভাৱজাত তীক্ষ্ণ বাক্যবাণ প্ৰয়োগ কৰি মমতাই কয় যে বিজেপিয়ে বংগ দখল কৰিবলৈ আহিলে বংগোপসাগৰৰ ঘৰিয়ালৰ কামোৰ খাব, সুন্দৰবনৰ বাঘৰ আক্ৰমণৰ সন্মুখীন হ'ব আৰু উত্তৰবংগৰ হাতীবোৰে খেদি আহিব। তেওঁ কয় যে বিজেপিয়ে সৃষ্টি কৰা ৰাজনৈতিক সংকটৰ বাবে মহাৰাষ্ট্ৰ সাজু নাছিল বাবেহে সফল নহ'ল, কিন্তু বংগই এয়া হ'ব কেতিয়াও নিদিয়ে। মমতাৰ এই সতৰ্কবাণীৰ এদিন পাছতে জনপ্ৰিয় অভিনেতা তথা বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ মিথুন চক্ৰৱৰ্তীয়ে আজি এক বিশেষ ইংগিত প্ৰদান কৰিছে। তেওঁ ঘোষণা কৰে যে তৃণমূল কংগ্ৰেছৰ 38জনকৈ বিধায়ক তেওঁৰ সতে আছে। ইয়াৰ মাজৰে 21জনে পোনপটীয়াকৈ তেওঁৰ সতে যোগাযোগ ৰাখিছে। তাৰ পাছৰে পৰা বংগৰ ৰাজনীতি উত্তাল হৈ পৰিছে। তৃণমূল এম এল এ আমাদের সঙ্গে খুব ভালো সম্পর্কে আছে, তার মধ্যে 21 জন আমার সঙ্গে ডাইরেক্ট, বাকিটা আপনি হিসাব করুন। মহাৰাষ্ট্ৰত উদ্ধৱ ঠাকৰেক ওফৰাই একনাথ সিন্দে চৰকাৰ গঠন কৰাৰ পাছৰে পৰা দেশৰ বিৰোধী শাসিত ৰাজ্যসমূহত এনেধৰণৰ ৰাজনৈতিক পৰিস্থিতিৰ আশংকা কৰা গৈছে। মিথুন চক্ৰৱৰ্তীৰ ভাষ্যতো ইয়াৰ উমান পোৱা যায়। উল্লেখ্য যে মিথুন চক্ৰৱৰ্তীয়ে কৰ্মসূত্ৰে দীৰ্ঘদিন ধৰি মুম্বাইত বাস কৰি আহিছে। সাংবাদিকৰ আগত তেওঁ কয় যে মুম্বাইত থকাৰ সময়ত শেহতীয়াকৈ এদিন তেওঁ হঠাৎ গম পায় যে মহাৰাষ্ট্ৰত বিজেপি শিৱসেনাৰ চৰকাৰ গঠন হ'ব। তেতিয়াই তেওঁৰ অনুভৱ হয় যে বংগটো মমতা বেনাৰ্জীক একেধৰণে ওফৰাই বিজেপিয়ে চৰকাৰ গঠন কৰিব পাৰে। সাংবাদিকে প্ৰশ্ন কৰে যে বংগত এই ৰাজনৈতিক সংকট কেনেদৰে কৰা যাব পাৰে, তৃণমূল কংগ্ৰেছৰ মাজত ভাঙোন অনা যাব নেকি? তেতিয়া চিনেমাৰ কাইদাৰে মিথুন চক্ৰৱৰ্তীয়ে কয় যে প্ৰথমে চিনেমাৰ মিউজিক ৰিলিজ কৰা হয়, তাৰ পাছত ট্ৰেইলাৰ, ট্ৰেইলাৰৰ পাছত চিনেমা। আনহাতে মিথুন চক্ৰৱৰ্তীৰ এই ভাষ্যক গুৰুত্ব দিব বিচৰা নাই তৃণমূল কংগ্ৰেছে। যোৱা বৰ্ষৰ বিধানসভা নিৰ্বাচনৰ কথা সোঁৱৰাই দলটোৱে কয় যে মিথুন চক্ৰৱৰ্তীৰ কথা কোনেও পাত্তা নিদিয়ে। উল্লেখ্য যে তৃণমূল কংগ্ৰেছ আৰু বিজেপিয়ে দীৰ্ঘদিন ধৰি বংগৰ ৰাজনীতিত অহিনকুল সম্পৰ্ক ৰাখি আহিছে। অনেক নেতা তৃণমূল আৰু বিজেপিৰ মাজত দল সাল সলনি কৰি আহিছে। 2019 চনত লোকসভা নিৰ্বাচনৰ সময়ত তৃণমূল এৰি বিজেপিলৈ গৈছিল সাংসদ অনুপম হাজৰা, সৌমিত্ৰ খান আৰু বিধায়ক অৰ্জুন সিং। 2021 চনতো এই ধাৰা অব্যাহত ৰাখে। তৃণমূল কংগ্ৰেছৰ শুভেন্দু অধিকাৰী, ৰাজীৱ বন্দ্যোপাধ্যায়, জিতেন্দ্ৰ তিৱাৰীকে ধৰি কেইবাজনো মন্ত্ৰী বিধায়ক বিজেপিমুখী হৈছিল। ইয়াৰ ফলত মমতা বেনাৰ্জীৰ প্ৰতি তীব্ৰ প্ৰত্যাহ্বানৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। আনহাতে বিজেপিৰ পৰাও তৃণমূললৈ অনেক নেতাৰ আমদানি চলি আহিছে। ইয়াৰ ভিতৰত আছে মুকুল ৰয়, বাবুল সুপ্ৰিয়ৰ দৰে বাখা বাখা নেতা। এতিয়া আকৌ তৃণমূলৰ পৰা বিজেপিলৈ যাব নেকি শাসনাধিষ্ঠ অনেক মন্ত্ৰী বিধায়ক? পাৰ্থ চেটাৰ্জীৰ গ্ৰেপ্তাৰ ইয়াৰে এক অংশ নেকি? মমতা বেনাৰ্জীক আঁতৰাই বিজেপিয়ে বংগ দখল কৰিব পাৰিবনে? আগন্তুক দিনবোৰত সেয়া বংগৰ ৰাজনীতি লক্ষণীয় হৈ পৰিব। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। যদি ফেচবুকত চাই আছে আমাৰ ফেচবুক পেজ নৰ্থ ইষ্ট নাও লাইক কৰিবলৈ নাপাহৰিব, আৰু যদি ইউটিউবত চাই আছে আমাৰ ইউটিউব চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিব।